নকরে। আর ইয়ার প্রয়োজন মতে এই কথাখিন আছে, সাচ ল্যান্ড হুইচ ইজ রেকর্ডেড এজ এগ্রিকালচারাল ল্যান্ড বাট হ্যাজ অলরেডি বিন আনফিট ফর এগ্রিকালচার পারপাস অর ওয়ের দেয়ার হ্যাজ বিন নো এগ্রিকালচারাল অ্যাক্টিভিটি অ্যাট লিস্ট ফর 10 ইয়ার্স প্রিসিডিং দ্য ডে অফ অ্যাপ্লিকেশনস ফর পারমিশন শ্যাল ওনলি বি রিক্লাসিফাইড অর রিক্লাসিফাইড কাম ট্রান্সফার্ড ফর ইন্টেন্ডেড নন এগ্রিকালচারাল প্রসেস উইথ দ্য প্রায়র অ্যাপ্রুভেল অফ দ্য ডেপুটি কমিশনার্স। আর এইটো এটা স্পষ্টভাবে লিখা আছে। তার মানে মুঠ কথা কবলে হলে কোনো খেতিয়কর মাটি খেতির মাটি কোনো উদ্যোগীয়ে কিনিব নোৱাৰে। এইখন এইখন যিখন অধ্যাদেশ আছে এই অধ্যাদেশখনে সেইটো ভাল ৰাখিছে। এতিয়া আমাৰ গোটেই সমস্যাটো হৈছে এইটোৱেই যে আমাৰ আজিৰ দিনটোত আপোনালোকে দেখিবলৈ পাইছে যে আমাৰ বিভিন্ন সময়ত আপোনালোকে দেখিছে যে এই যিখন অধ্যাদেশ আমি আনিছোঁ এই অধ্যাদেশখনত আমি এইটো কথাই স্পষ্ট কৰিছোঁ যে আমাৰ যিটো শংকা হৈছে যে কোনোবা উদ্যোগপতিয়ে অসমৰ কৃষিভূমি ক্ৰয় কৰি তাতে তেওঁ ইণ্ডাষ্ট্ৰী স্থাপন কৰি অসমৰ খিলঞ্জীয়াৰ অধিকাৰ মাটিৰ অধিকাৰটো নাইকিয়া কৰিব নেকি, এইটোহে আমাৰ শংকা আছে সকলোৰে মনত। কিন্তু সেইটো সত্য নহয়, সম্পূৰ্ণ সত্য নহয়। আৰু সেইটো মই দায়িত্ব সহকাৰে আপোনাসকলক ক'লোঁ, অসমীয়া মানুহৰ মাটিৰ ওপৰত যিটো অধিকাৰ, খেতিয়ক খেতিৰ মাটিৰ ওপৰত যিটো অধিকাৰ, সেই অধিকাৰটো তেওঁলোকৰ থাকিব। তাৰ উপৰিও এটা কথা ঠিক যে আমাৰ এই অধ্যাদেশখনে আমি কি কৈছে, আজি কোভিড-19 কাৰণে আজি জানে যে দেশখনৰে হওক গোটেই পৃথিৱীতেই হওক আৰু তেনেকৈ অসমতো এই কোভিড-19 কাৰণে গোটেই ইকনমি এটা শ্ল' ডাউন হৈছে ইকনমিত। আৰু শ্ল' ডাউন হোৱাৰ ক্ষেত্ৰত আজি যিসকল নিবনুৱা আছে, আমাৰতো অসম চৰকাৰৰ মানে এমপ্লয়মেণ্টৰ হিচাপ মতে প্ৰায় 20 লাখ নিবনুৱাটো কমচে কম আমাৰ ৰেজিষ্টাৰ্ড আছে। আৰু অসমৰ বাহিৰৰ পৰা বিভিন্ন স্কিল লৈ তেওঁলোকে প্ৰায় 3.5 লাখ মানুহ এতিয়ালৈকে অসমৰ বাহিৰৰ পৰা য'ত বিভিন্ন ঠাইত কাম কৰি আছিল তেওঁলোকে অসমলৈ আহিছে। গতিকে আমাৰ এই যে এটা 24 লাখ আমাৰ নিবনুৱাৰ কথা আছে, এই নিবনুৱাৰ কথাখিনিও আমি চিন্তা কৰিব লাগিব। আৰু সেইকাৰণে এই অধ্যাদেশখনৰ এইটো কথা একদম স্পষ্টভাৱে কোৱা আছে যে কোনো বহিৰাগত বা কোনো অসমৰ পৰা বাহিৰৰ উদ্যোগপতি আহি অসমৰ খেতিয়কৰ মাটি দখল কৰি অসমৰ খেতিয়কৰ মাটি কিনি তেওঁলোকে উদ্যোগ স্থাপন কৰিব নোৱাৰে। এই অধ্যাদেশখনত একদম স্পষ্টভাৱে এইখিনি কথা লিখা আছে। আৰু এইটো কথা হৈছে কি যে এই যিটো মই কথাখিনি কৈ লওঁ তাৰপিছত আপোনাৰ প্ৰশ্ন কৰিব। তাৰপিছত আৰু এটা কথা আছে কি যে আমাৰ এগ্ৰিকালচাৰৰ যিটো যিজন মানুহৰ নিজৰ মাটি আছে, যিজন মানুহৰ ধৰক আপোনাৰ নিজৰ মাটি আছে, নিজৰ মাটি নিজৰ পাত্তা, গতিকে আপুনি আপোনাৰ মাটিৰ ওপৰত আপুনি এটা ইণ্ডাষ্ট্ৰী কৰিব পাৰিব। তো ইণ্ডাষ্ট্ৰী এটা কৰিব লাগিলে বিভিন্ন ডিপাৰ্টমেণ্ট যাব লাগে, আৰু বিভিন্ন ডিপাৰ্টমেণ্ট যায় বিভিন্ন পাৰ্মিশ্যন ল'বলৈ কমচে কম 1 বছৰৰ পৰা 1.5 বছৰ লাগে বিভিন্ন ডিপাৰ্টমেণ্টত যাওঁতে। এতিয়া যিহেতুকে কোভিড-19 চলি আছে, যিহেতুকে আমাৰ সকলোৰে মুভমেণ্ট ৰেষ্ট্ৰিক্টেড হৈ আছে, আৰু বিভিন্ন ডিপাৰ্টমেণ্টত গৈ কমচে কম 25-50খন চাৰ্টিফিকেট এটা ইণ্ডাষ্ট্ৰী কৰিবলৈ হ'লে লাগে। গতিকে আমি কোভিড-19 কাৰণে ক'লোঁ যে যিজন মানুহৰ নিজৰ মাটিৰ পাত্তা আছে, নিজৰ মাটি, তেওঁ সেইটো মাটি বেলেগক বিক্ৰী কৰাৰ কথা নহয়, যিজন নিজৰ মাটিৰ পাত্তা আছে তেওঁ নিজৰ মাটিৰ পাত্তা মাটিৰ ওপৰত তেওঁ এটা ইণ্ডাষ্ট্ৰী কৰিব পাৰিব। আৰু সেই ইণ্ডাষ্ট্ৰীটো কৰিলে তেওঁ 3 বছৰৰ কাৰণে তাত ইণ্ডাষ্ট্ৰীটো কৰাৰ কাৰণে তেওঁ ক'তো যাব নালাগে, তেওঁ খালি তাত ছেল্ফ ডিক্লাৰেশ্যন দিব যে মই অমুক মানুহ, মোৰ এইখিনি মাটিৰ দাগ নম্বৰ, পাত্তা নম্বৰ, এইখিনি মোৰ পাত্তা আৰু এইখিনি মোৰ নিজৰ মাটি, আৰু মই ইয়াতে এটা ইণ্ডাষ্ট্ৰী ইয়াতে আমি খুলিম এইবুলি এটা তেওঁ ছেল্ফ ডিক্লাৰেশ্যন দিব। আৰু ছেল্ফ ডিক্লাৰেশ্যনটো দিয়াৰ লগে লগে আমাৰ কমিশনাৰ ইণ্ডাষ্ট্ৰীয়ে এই গোটেইখিনি পৰীক্ষা কৰি পেলাই তেওঁ একনলেজ কৰিব যে আপোনাৰ দৰখাস্তখন আমি পালোঁ। এই যে একনলেজ কৰিলে, সেই একনলেজখনে তেওঁলোকৰ কাৰণে, সেই একনলেজখনে তেওঁলোকৰ লাইচেঞ্চ হ'ব ফৰ 3 ইয়াৰ্ছ।
তিনি বছৰৰ কাৰণে আৰু কোনো ডিপাৰ্টমেণ্টত গৈ পেলাই তেওঁলোকে পাৰ্মিশ্যন ল'ব নালাগে কিন্তু তাতে ফায়াৰ আৰু ইলেক্ট্ৰিচিটি বৰ্ডত মানে তেওঁলোকে পাৰ্মিশ্যন ল'ব লাগিব কাৰণ ছেফটিৰ কথা আছে গতিকে বাকী আৰু কোনো ডিপাৰ্টমেণ্ট তেওঁলোকে যাব নালাগে অকল নিজৰ মাটিৰ ওপৰত নিজেহে কৰিব পাৰিব নিজৰ মাটিৰ ওপৰত নিজেহে কৰিব পাৰিব বেলেগে নোৱাৰে এইটো যে কোনোবা এজন এগ্ৰিকালচাৰৰ মাটি মই কিনিলোঁ গতিকে মই এগ্ৰিকালচাৰৰ সেই মাটিখিনি অনাৰ হ'লোঁ সেইটো নহয় নিজৰ মাটিত নিজে কৰিব লাগিব আৰু এই যিখন ক্লাছিফিকেশ্যন 2015ৰ আইন এই আইনখনে এইটো ক্লিয়াৰলি কৈছে যে এইটো মাটি য'ত তেওঁৰ খেতি তেওঁৰ মাটি তেওঁৰ উদ্যোগটো স্থাপন কৰিব সেই উদ্যোগ স্থাপন কৰাৰ সময়ত সেই মাটিখিনি ইয়াতে এই ইয়াতে ক্লিয়াৰলি প্ৰভিজনটো দিয়া আছে যে তেওঁ নিজৰ মাটিৰ পত্তাত নিজৰ পত্তা মাটি হ'লেও সেই মাটিখিনি তেওঁ উদ্যোগ স্থাপন কৰাৰ তিনি বছৰলৈকে তেওঁ পাৰিব তাত কোনো চাৰ্টিফিকেট আৰু ক'ৰ পৰা ল'ব নালাগে কিন্তু তেওঁ তিনি বছৰৰ পিছত তেওঁ আকৌ ছমাহ সময় পাব ছমাহ সময়ৰ ভিতৰত তেওঁ চব চাৰ্টিফিকেট ল'ব লাগিব মানে চৰকাৰৰ নিয়ম মতে এটা ইণ্ডাষ্ট্ৰি কৰিবলৈ যিমান চাৰ্টিফিকেট লাগে চব চাৰ্টিফিকেট তেওঁ ল'ব লাগিব ছমাহ সময়ৰ ভিতৰত যদি এইখন যিখন আইন এইখনটো বাহাল আছে 2015 যিখন ৰিক্লাছিফিকেশ্যন এইখন গতিকে এই আইনখন যিহেতুকে বাহাল আছে এই আইনখন যিহেতুকে বাহাল আছে তো এই আইনখন মতে যিহেতুকে এই আইনখন বাহাল আছে যদি ৰিক্লাছিফিকেশ্যনৰ ক্ষেত্ৰত ডেপুটি কমিশ্যনাৰে ভাবে যে এই মাটিখিনি যোৱা দহ বছৰ ইয়াতে খেতিৰ কাৰণে অনুপযুক্ত আছিল বা ইয়াতে কোনো খেতি হোৱা নাছিল বা ইয়াতে বানপানীয়ে পুতি পেলাই বালি পুতি পেলাই মানে গোটেই এৰিয়াটো খেতিৰ কাৰণে উপযুক্ত হোৱা নাই দহ বছৰ তো তেতিয়াহ'লে ডি চিয়ে সেইটো পৰীক্ষা কৰি তিনি বছৰৰ পিছত ডি চিয়ে তেওঁক সেইটো পাৰ্মিশ্যন দিব সেইটো ডেপুটি কমিশ্যনাৰসকলক সেইটো অধিকাৰ তেওঁলোকৰ হাতত আছে গতিকে ইয়াৰ জৰিয়তে আমাৰ এতিয়া যিটো আমাৰ এতিয়া এটা এটা বিতৰ্ক হৈছে যে আমাৰ খেতিয়কৰ মাটি বা খিলঞ্জীয়াৰ মাটি পুঁজিপতিৰ হাতলৈকে যাব নেকি সেইটো কথা সত্য নহয় এইখিনি কথা মই আপোনাসকলক ক'লোঁ এইকাৰণে যে আজি চাওক আজি 24 লাখ নিবনুৱাক যদি আমি সংস্থাপন কৰিব লাগে তেতিয়া উদ্যোগীকৰণ আমি কৰিব লাগিব কিন্তু উদ্যোগীকৰণ কৰাৰ লগে লগে এইটো নহয় যে খিলঞ্জীয়া মানুহৰ মাটিৰ অধিকাৰ খৰ্ব কৰি খেতিৰ মাটি অসমৰ খিলঞ্জীয়া মানুহৰ খেতিৰ মাটি আমি মানে লৈ তাতে আমি পুঁজিপতিক গতাই দি পেলাই উদ্যোগ কৰাৰ কথাটো আমি কোৱা নাই সেইটো সত্য কথা নহয় ইয়াতে হৈছে কি যে যিটো মই আকৌ কৈছোঁ যে নিজৰ মালিকে নিজৰ পত্তাৰ মাটিৰ ওপৰতহে ইণ্ডাষ্ট্ৰি কৰিব পাৰিব আৰু যদি আমাৰ ইণ্ডাষ্ট্ৰি বিভাগৰ যিবিলাক আমাৰ ইণ্ডাষ্ট্ৰিয়েল ষ্টেট আছে বা য'ত আমাৰ ইণ্ডাষ্ট্ৰিৰ মাটি আছে যিখিনি ইণ্ডাষ্ট্ৰিৰ মাটি য'ত আমাৰ ইণ্ডাষ্ট্ৰিয়েল ষ্টেট আছে য'ত আমাৰ ইণ্ডাষ্ট্ৰিয়েল টাউনশ্বিপ আছে যেনে ধৰক আমাৰ বালিপাৰা বাবা ৰামদেৱে য'ত ইণ্ডাষ্ট্ৰি কৰিছে যেনে আমাৰ গোৱালপাৰা মাটিয়া যেনে আমাৰ চাপাবাৰী মানে ছয়গাঁও ঠিক তেনেধৰণে আপোনাৰ পলাশবাৰী ঠিক তেনেধৰণে আপোনাৰ আমিনগাঁও এই অঞ্চলটোত বা বিভিন্ন ঠাইত আমাৰ যিবিলাক মানে মানে ইণ্ডাষ্ট্ৰিয়েল ষ্টেট আছে বা গোটেই অসমতে ইণ্ডাষ্ট্ৰিয়েল ষ্টেট আছে সেই ইণ্ডাষ্ট্ৰিয়েল ষ্টেটত তেওঁ কোনোবাই ইণ্ডাষ্ট্ৰি কৰিব খুজিলে তাত তেওঁ ইণ্ডাষ্ট্ৰি কৰিব পাৰিব এই একনলেজখন দি পেলাই তাত তেওঁলোকে পাৰিব গতিকে তেওঁ আৰু বেলেগ বেলেগ ডিপাৰ্টমেণ্টত তেওঁলোকে যাব নালাগে সেইটো প্ৰভিজন ইয়াতে ইয়াৰ জৰিয়তে দি দিয়া আছে আৰু দ্বিতীয় কথাটো হৈছে কি যিখিনি ট্ৰাইবেল বেল্ট আৰু ব্লকত এনেকুৱা ধৰণৰ উদ্যোগৰ পাৰ্মিশ্যন দিয়া নহ'ব ইক' চেঞ্জিটিভ জ'নত এনেকুৱা ধৰণৰ পাৰ্মিশ্যন দিয়া নহ'ব তাৰ উপৰিও আমাৰ মন্দিৰ মছজিদ সত্ৰ বা ৱাকফ এইবিলাক যিবিলাক আছে এইবিলাক ঠাইত এনেকুৱা ধৰণৰ পাৰ্মিশ্যন দিয়া নহ'ব পলিউটেড যিকোনো ইণ্ডাষ্ট্ৰি হেজাৰ্ডাছ ইণ্ডাষ্ট্ৰি ক্ষেত্ৰত ইয়াৰে পাৰ্মিশ্যন দিয়া নহ'ব গতিকে এই গোটেই কথাখিনি ইয়াতে ক্লিয়াৰলি এই গোটেইখিনি কথা কোৱা হৈছে আৰু চবতকৈ ডাঙৰ কথাটো হৈছে উল্লেখযোগ্য কথাটো হৈছে কি যে এইটো অকল এম এছ এম ই ছেক্টৰৰ কাৰণে কৰা হৈছে স্মল মাইক্ৰ' স্মল এণ্ড মিডিয়াম ইণ্ডাষ্ট্ৰিৰ কাৰণে নট ফৰ লাৰ্জ ইণ্ডাষ্ট্ৰি এই অধ্যাদেশ এই যিখন অধ্যাদেশ পাছ কৰিছে কেবিনেটে এইখন লাৰ্জ ইণ্ডাষ্ট্ৰিৰ কাৰণে দিয়া হোৱা নাই এইখন অসমৰ মানে ক্ষুদ্ৰ অতি ক্ষুদ্ৰ আৰু মজলীয়া মাইক্ৰ' স্মল আৰু মিডিয়াম
গতি মিডিয়াম ইন্ডাস্ট্রির আজির দিন ভারত সরকারে ডেফিনেশন তো সলনি করেছে যে 50 কোটিলৈকে মিডিয়াম বলে কৈছে আর 5 কোটিলৈকে মাইক্রো কৈছে সরি 1 কোটিলৈকে মাইক্রো কৈছে আর 10 কোটিলৈকে স্মল কৈছে 1 ক্রোর মাইক্রো 10 ক্রোর্স স্মল এন্ড 50 ক্রোর্স ফর মিডিয়াম তো করবাত করত মই দেখিছো যে কোনোবাই টুইট করেছে যে এই 250 কোটি বলে কৈছে 250 কোটি নহয় 50 কোটি ম্যাক্সিমাম ইনভেস্টমেন্ট অফ মিডিয়াম ইন্ডাস্ট্রি 250টো এইখানে বোধহয় আহিছে যে টার্ন ওভারটো 250 কোটি হব সেইটো ক্ষেত্রতে টার্ন ওভারের ক্ষেত্রতে আহিছে কিন্তু ইনভেস্টমেন্ট 50 কোটিহে ম্যাক্সিমাম হব মিডিয়াম ইন্ডাস্ট্রি সেইটো এটা কথা আছে দ্বিতীয় কথাটো আছে যে আমার আজি অসমত আমার যেনে আমার সাইট্রাস ফ্রুটস আমার সারপ্লাস আছে বানানা আমার সারপ্লাস আছে কল আমার সারপ্লাস আছে সুমথিরা আমার সারপ্লাস আছে আদা আমার যথেষ্ট পরিমাণে আছে হালধি আমার যথেষ্ট পরিমাণে আছে মই আপনার শেয়ার করছো যে আমার আমার যেটা হালধিত কার্কুমিন থাকে সেই কার্কুমিনটা হাইস থাকে আর বহুত ভাল আর আমার এই হালধি আবুধাবিত লই গৈ তাতে কার্কুমিন উলিয়ায় আর কার্কুমিনটো হালধির বিভিন্ন ডাঙর ডাঙর রোগের কারণে মেডিসিনত সেটা ব্যবহার করা হয় গতি এটা আমি এই ফুড প্রসেসিং ইন্ডাস্ট্রির জড়িয়ে দি আমি আজির দিন আমি বিচারিছো যে আমার অসমৰ খেতিয়কে উৎপাদিত এই সামগ্রীসমূহে যাতে ফুড প্রসেসিং ইন্ডাস্ট্রির এনেকে কার্কুমিন মানে আমি উলিওয়ার ব্যবস্থা আদার ক্ষেত্রত আমি জিঞ্জার অয়েল উলিওয়ার ব্যবস্থা বা বিভিন্ন ধরনের তেনেকে ধরক আমার জুস যেনেকে আপনাদের জানে বহুতেই যে আমার যেটা পিক সিজন হয় তো বিলাহীর কিলো 25 পয়সাতকে তলত গুছি যায় 25 পয়সা নাপায় বিলাহীর কিলো এনেকা হয়ে যায় বহুত বিলাহী নষ্ট হয়ে যায় আমার অসমর গতি তেনেকা ধরনের ফুড প্রসেসিংয়ের ক্ষেত্রত যাতে আমার ইয়াতে উদ্যোগ স্থাপন হব পারে এই সকলখিনি সামরি লই পেলায় আসলতে এই অর্ডিনেন্স অনা হয়েছে গতি এই অর্ডিনেন্স যেটি হিসাবত এই অর্ডিনেন্স আহিছে বা যেটি সময়ত এটা এটা মানুষের মধ্যে একটা ভুল বুঝাবুঝি সৃষ্টি হয়েছে কারণ ডিটেলস এইটো কথা কোয়া হওয়া নাছিল কারণে এইটো কনফিউজন হওয়ার কনফিউজনটার ক্ষেত্রে সুবিধা নাই বা আপনার সকলে মিডিয়ায় যেখানে আপনার হাইলাইট করেছে যা দুদিন মানে চাই আসো মানে আপনার ধন্যবাদ দিছো যে হাইলাইট করে দিয়ার কারণে আমি আজ একটা সুযোগ পালো টু ক্লিয়ারিফাই অল দ্য ম্যাটার্স আর যদি আপনার ভাবে যে এই অর্ডিনেন্স আরও যদি কিনা সুমাব লাগে আর যদি কিবা লাগে তাতো আমার কোনো কব লাগা নাই এই ক্ষেত্র আমি বিচারিছো যে অসমত উদ্যোগীকরণের জড়িয়ে দি অসমের রাজ্যখনের যে অর্থনৈতিক অবস্থা সেই অর্থনৈতিক অবস্থাটো আগবাড়ক আর লগেলগে অসমৰ নিবনুৱা সকলৰ সমস্যা সমাধান হোক আজি রাজ্যখন আমার যে আমার অসম রাজ্যখন চলে তো আমার রেভিনিউ সোর্স কি আছে এটাতো আমি সেন্ট্রেলের পৰা গ্রান্ট পাওঁ এটাতো আমার এক্সাইজ রেভিনিউ আহে এটা আমার ট্রান্সপোর্টের পৰা রেভিনিউ আহে আর আমার ইন্ডাস্ট্রির পৰা রেভিনিউ আহে আর আমার রাজ্যখনত যিখিনি রেভিনিউ আহে ইন্ডাস্ট্রি ডিপার্টমেন্টের পৰা ইন্ডাস্ট্রির পৰা আমার রাজ্যখনের যিখিনি মূল পয়সা আমার ইনকাম গতি আমার ঘর ইনকাম যদি হয় আমার গতি আমার প্রায় 38% অকল ইন্ডাস্ট্রির পৰা আহে রাজ্যখনত গতি অর্থনৈতিক দিকতো যাতে আমার রাজ্যখন আগবাড়িব পারে আর ঠিক তেনেধরনে আমার রাজ্যখন আমার রাজ্যখনত আমার নিবনুৱা সমস্যাখিনিও যাতে সমাধান হয় আর অসমত উৎপাদিত এই যেটো কৃষিজাত সামগ্রী এই সামগ্রীসমূহৰ যাতে ফুড প্রসেসিং ইন্ডাস্ট্রি ইয়াতে আরম্ভ হয় গতি তেনেকুৱা ধরনের ব্যবস্থার আসলতে এইখিনি এইখন অর্ডিনেন্স অনা হয়েছে আর এই অর্ডিনেন্স মানে আকৌ এবার রিপিট করে দিছো যে অসমৰ খেতির মাটি কোনো কারণত নন এগ্রিকালচার পার্পাসের কারণে ইন্ডাস্ট্রি হোক বা কিভাবে কারণে অসমৰ খেতির মাটি ট্রান্সফার করব নোৱাৰিব অসমৰ খেতির মাটি যদি কোনোবাই কিনে তেওঁ খেতির বাবেহে কিনিব পাৰিব তেওঁ উদ্যোগের কারণে কিনিব নোৱাৰে এই কথাখিনি একদম স্পষ্ট গতি অসমীয়া রাইজর অসমৰ রাইজর খিলঞ্জীয়ার যেটা ভূমি অধিকার সেই ভূমি অধিকার এই অর্ডিনেন্সখানে খর্ব করা নাই আর খর্ব নকরেও আর একটা কথা মানে দৃঢ়তার কম আর
দৃঢ়তাৰে কওঁ আৰু দায়িত্ব সহকাৰে কওঁ, কাৰণ অসম চৰকাৰৰ এজন মন্ত্ৰী হিচাপে কৈ আছোঁ মই, যে মই দায়িত্ব সহকাৰে কৈছোঁ যে অসমৰ ৰাইজৰ, খিলঞ্জীয়া ৰাইজৰ জাতি মাটি ভেটিৰ ক্ষেত্ৰত আমি কেতিয়াও আপোচ এই চৰকাৰ আৰম্ভ হোৱাৰ পৰা আমি কৰা নাই আৰু আগন্তুক দিনতো নকৰোঁ। আৰু এই অধিকাৰ অসমৰ খিলঞ্জীয়া ৰাইজৰ ভূমিৰ ওপৰত অধিকাৰ সম্পূৰ্ণৰূপে থাকিব আৰু কৃষি ভূমি সম্পূৰ্ণৰূপে আমাৰ মানে সুৰক্ষিত হৈ থাকিব, এইখিনি কথা মই ক'লোঁ। দ্বিতীয় কথা যে আজি ধৰক আমাৰ আজি কৃষিখণ্ডতে আমি দেখিবলৈ পাইছোঁ যে আমাৰ আজি চাউল আমাৰ যিখিনি আমাৰ ধান উৎপাদন হয়, তো ধানৰ উৎপাদনৰ ক্ষেত্ৰত আমি বহু পৰিমাণে আগবাঢ়ি গৈছোঁ। তো আজি এতিয়া ধান উৎপাদন কৰাৰ ক্ষেত্ৰত আমি যিহেতুকে আমি এতিয়া চাৰপ্লাছলৈকে গৈছোঁ, তো আমাৰ আজিৰ দিনটোত আপোনালোকে জানে যে এজ ট্ৰান্সপৰ্ট মিনিষ্টাৰ মই ক'লোঁ, কাৰণ আমি এইবিলাকৰ ট্ৰান্সপৰ্টৰ লগত জড়িত থকাৰ কাৰণে যোৱাকালিলৈকে আমি প্ৰায় 995খন ট্ৰাক আমি আনলোড কৰিছোঁ যোৱাকালিলৈকে লকডাউনৰ মাজত। এই চব চাউল, এই দাইল এইবিলাক চব বাহিৰৰ পৰা আহিছে। গতিকে আজিৰ দিনটোত আমি এফ চি আইক আমাৰ চৰকাৰে কৈছে যে আমাৰ অসমৰ খেতিয়কৰ চাউল তেওঁলোকে কিনিব লাগে, আৰু এফ চি আই এতিয়া অসমৰ চাউল কিনিবলৈ তেওঁলোকে সক্ষম হৈছে। আৰু এফ চি আই যেতিয়া ইয়াতে চাউল কিনিব, তেতিয়া এনেকৈ আমি 800 বা 900 ট্ৰেইন এই লকডাউনত আমি আনিব নালাগে। গতিকে এই যিটো ব্যৱস্থা, এইটোৰ জৰিয়তেদি কি হয়, আমি এতিয়া এই চাউলটো যে হ'ব, এই চাউলটো কৰিবৰ কাৰণে আমাৰ মিল লাগিব, চাউলৰ মিল। গতিকে আমাৰ চৰকাৰে সিদ্ধান্ত লৈছে চাউলৰ মিল, কিমান 200টা চাউলৰ মিল মানে পাৰ্মিশ্যন দিয়াৰ কাৰণে আমি সিদ্ধান্ত লৈছোঁ। আৰু চাউলবিলাক যেতিয়া খেতিয়কৰ ধান যিহেতু কম দামত বিক্ৰী হৈ যায় পিক ছিজনত, গতিকে তেওঁলোকৰ ধানখিনি যদি আমাৰ মিলিং কৰা হয় আৰু মিলিং কৰি যদি এফ চি আইক দিয়া হয়, এক নম্বৰ খেতিয়কৰ দাম পালে আৰু ৰাজ্যখনে আমাৰ বাহিৰৰ পৰাই চাউল আনি আমাৰ ৰাজ্যখনৰ পৰা পইচা আমি বাহিৰলৈকে দিব লগা নহয়। আৰু তৃতীয় কথাটো হ'ল কি, যে এই ছিষ্টেমটো আৰম্ভ হোৱাৰ লৈ লৈ অসমৰ খেতিয়ক ৰাইজে আৰু দুগুণ উৎসাহেৰে খেতি কৰিব পাৰিব, কাৰণ যে তেওঁলোকে এটা মূল্য পাব, উচিত মূল্য পাব এইটোৰ ক্ষেত্ৰত। গতিকে সেইকাৰণে আমি বহুত পলিচি লৈছোঁ। সেইকাৰণে আমি আগৰ ক্ষেত্ৰত এটা পলিচি আপোনালোকে পাব দুই এদিনতে। আমি এক্সপৰ্টৰ ক্ষেত্ৰত আমি পলিচি লৈছোঁ, আজি আপোনালোকে শুনি সুখ পাব যে আমাৰ চৰকাৰ অহাৰ পিছত প্ৰথমবাৰৰ বাবে অসমৰ পৰা ফল ফুল আৰু মানে ফুল নহয় চৰি অসমৰ পৰা শাক পাচলি ফল এইবিলাক আজি ডুবাই, আবুধাবি, লণ্ডন, ছিংগাপুৰ গৈছে। সিদিনাও মাজতে লকডাউনৰ মাজতো আমাৰ মাননীয় মুখ্যমন্ত্ৰীয়ে ফ্লেগ অফ কৰিছে আমাৰ অসমৰ খেতিয়ক ৰাইজৰ যিখিনি শস্য সেই শস্য কুৱেইটলৈকে গৈছে বাই স্পেচিয়েল কাৰ্গো ফ্লাইট। আৰু সেইকাৰণে আমি এই গোটেই ব্যৱস্থাখিনি খেতিয়ক ৰাইজৰ স্বাৰ্থটো আগত ৰাখি আমি এই উদ্যোগীকৰণৰ ক্ষেত্ৰত যাতে আমাৰ ৰাজ্যখন আগবাঢ়ি আহিব পাৰে, গতিকে তাৰ কাৰণে আচলতে এই অৰ্ডিনেঞ্চখন অনা আছে। এই অৰ্ডিনেঞ্চখনৰ লক্ষ্যটো ভাল লক্ষ্য, কিন্তু ৰাইজৰ মনত এটা শংকা হৈছিল, গতিকে শংকাটো আমি এই কথাখিনি আমি সকলোকে আমি ক্লিয়াৰ কৰি দিলোঁ। আৰু এই সম্পৰ্কত ভাৰতবৰ্ষত এতিয়ালৈকে গুজৰাট, ৰাজস্থান আৰু কৰ্ণাটক এই তিনিখন ৰাজ্য এনেকুৱা আইন আনিছে আৰু আমি এই এনেকুৱা এখন আইন আমি আনিছোঁ। তেলেংগানা আনিছে এখন আইন, সেই তেলেংগানাৰ আইনখন আমি মানি লোৱা নাই, কাৰণ তেলেংগানাৰ আইনখনত তেওঁলোকে সকলো মাটি ডিম এপ্ৰুভ বুলি কৈ দিছে, কিন্তু আমি কোৱা নাই। আমি কৈছোঁ যে খেতিৰ মাটি খিলঞ্জীয়াৰ অধিকাৰ সম্পূৰ্ণ। মোৰ স্কিনৰ একো টেনশ্যন নাই।